নমস্কাৰ আপুনি চাই আছে সুপারফাস্ট প্রাইম টাইম 100 মাতৃৰ সৈতে বিহু চাবলৈ যোৱা নাবালিকাক ধৰ্ষণ কৰি হত্যা শৌচাগাৰৰ টেংকিত উদ্ধাৰ দুৰ্ভগীয়া নাবালিকাগৰাকীৰ মৃতদেহ মাৰ্ঘেৰিটাত সংঘটিত হৈছে এই জঘন্য ঘটনা 1 মেত উত্তৰ মাৰ্ঘেৰিটাৰ বিহু চাবলৈ আহিছিল দুৰ্ভগীয়া নাবালিকাগৰাকী আনন্দ তাতি নামৰ এটা লম্পটে ধৰ্ষণ কৰাৰ পাছত হত্যা কৰি শৌচাগাৰৰ টেংকিত পেলাই দিলে পিছত আৰক্ষীয়ে শৌচালয়ৰ টেংকিৰ পৰা উদ্ধাৰ কৰি কিশোৰীগৰাকীৰ মৃতদেহ মাৰ্ঘেৰিটাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ৰাজপথত টায়াৰ জ্বলাই হত্যাকাৰীৰ ফাঁচীৰ দাবী জনায় শিৱসাগৰত অগ্নিদগ্ধ শিশুৰ মৃত্যু AMCHত অতি সংকটজনক অৱস্থাত চিকিৎসাধীন কিশোৰীৰ মাতৃ গেছৰ পাইপ ফাটি সংঘটিত হৈছিল অগ্নিকাণ্ড পৌৰসভাৰ ভুলৰ বাবে অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ অভিযোগ পৌৰসভাৰ বিৰুদ্ধে শিৱসাগৰ সদৰ থানাত এজাহাৰ ভুক্তভোগী পৰিয়ালৰ আজি ঘোষণা হ'ব চতুৰ্থ বৰ্গ নিযুক্তি পৰীক্ষাৰ ফলাফল 14,281টা পদৰ বাবে অনুষ্ঠিত হৈছিল পৰীক্ষা ছেবাৰ ৱেবছাইটত উপলব্ধ হ'ব ফলাফল মাজনিশা LP আৰু UP শিক্ষক নিযুক্তিৰ ফলাফলৰ ঘোষণা যোৰহাটত আছু নেতাক দুৰ্বৃত্তৰ আক্ৰমণ গুৰুতৰভাৱে আহত আছু নেতা বিতুপন বৰা যোৰহাট জিলা ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক বিতুপন বৰা যোৰহাটৰ সেউজ পাৰত আক্ৰমণৰ ঘটনা আহত আছু নেতাজনক যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি SERT কেলেংকাৰী জড়িত পাঁচজনক গ্ৰেপ্তাৰ CM ভিজিলেন্সৰ এতিয়াও পলাতক IAS বিষয়া শেৱালী দেৱী শৰ্মাসহ চাৰিজন ভুৱা শিক্ষক নিযুক্তিৰ নামত সংঘটিত হৈছিল বিয়াগুম কেলেংকাৰী মণিপুৰত মেইটে সম্প্ৰদায়ত ST অন্তৰ্ভুক্ত কৰাক লৈ হিংসাত্মক প্ৰতিবাদ জনজাতীয় লোকৰ প্ৰতিবাদৰ প্ৰতি লক্ষ্য ৰাখি ইম্ফল বিষ্ণুপুৰত 144 ধাৰা জাৰি কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা NSAৰ অধীনত শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰাক লৈ শিৱসাগৰত প্ৰতিবাদ দল সংগঠনৰ চৰকাৰী ভুৱা গোচৰত শৃংখলক গ্ৰেপ্তাৰ কৰাৰ অভিযোগ প্ৰতিবাদকাৰীৰ শৃংখলক শীঘ্ৰেই মুক্তি কৰি দিয়াৰ দাবী ছটা সমষ্টিৰে গঠন হ'ব ওদালগুৰি লোকসভা সমষ্টি ওদালগুৰিত বিজেপিৰ যোগদান কাৰ্যসূচীত মন্তব্য ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ বিজেপি আৰু BPFৰ মিত্ৰতা সন্দৰ্ভত শীঘ্ৰেই হ'ব আলোচনা ক্ৰেমলিনত ইউক্ৰেইনৰ বিৰুদ্ধে ড্ৰোন আক্ৰমণৰ অভিযোগ ৰাছিয়াৰ ড্ৰোন আক্ৰমণেৰে ভ্লাডিমিৰ পুটিনক হত্যাৰ চেষ্টাৰ অভিযোগ ৰাছিয়াৰ অভিযোগ নচ্ছাত কৰি প্ৰত্যুত্তৰ ইউক্ৰেইনৰ কংগ্ৰেছৰ নেতৃত্বত গঠন হোৱা 11টা ৰাজনৈতিক দলৰ মঞ্চক হিজৰাৰ দল আখ্যা দিলে বদৰুদ্দিন আজমলে শ্বলেৰ বিখ্যাত ডাইলগ দি আজমলে 11টা দলক কটাক্ষ কৰি ক'লে থাকুনে হিজৰ কা দল বনায়া AIUDFক এলাগী কৰি বিৰোধী এক হোৱাৰ পাছতে এই সমালোচনা আজমলৰ আজমলৰ মতে ৰিপুণ বৰা নিজেই বিধায়ক নহয় অখিল গগৈ বিধায়ক যদিও দলটোৰ অস্তিত্ব নাই 11টা বিৰোধী দল একত্ৰিত হোৱাক লৈ এই কটু মন্তব্য আজমলৰ উমৈহতীয়া মঞ্চৰ নেতাসকলৰ নিজৰেই অস্তিত্ব নাই বুলি কটাক্ষ কৰে বদৰুদ্দিন আজমলে আজমলৰ বিৰুদ্ধে কংগ্ৰেছৰ এজাহাৰ দাখিল ভঙাগড় থানাত আজমলৰ বিৰুদ্ধে এজাহাৰ দাখিল ঠাকুৰ নে হিজৰ কা দল বনায়া হে মন্তব্যক লৈ এজাহাৰ আজমলে ভূপেন বৰাৰ প্ৰতিও অশালীন মন্তব্য কৰাৰ অভিযোগ আজমলৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দাবী কংগ্ৰেছৰ আজমলৰ বিতৰ্কিত মন্তব্যৰ তীব্ৰ প্ৰতিক্ৰিয়া ভূপেন বৰাৰ কংগ্ৰেছ দল সন্দৰ্ভত আজমলে কৰা মন্তব্যত ক্ষুণ্ণ প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী আজমলে কংগ্ৰেছক ঠাকুনে হিজৰ কা দল বনাই আহে বুলি মন্তব্য কৰিছে আজমলে অসমীয়া সাহিত্য সংস্কৃতি ধ্বংস কৰিবলৈ ঠিকা লৈছে মুখ্যমন্ত্ৰীয়ে সুৰক্ষা দিয়াৰ বাবে এই দুঃসাহস কৰিছে বুলি উল্লেখ ভূপেন বৰাৰ ৰাজ্যৰ ৰাজনীতিত পথ পৰিৱৰ্তনৰ ইংগিত ভূপেন বৰাৰ শীঘ্ৰেই বহু বিজেপিৰ জ্যেষ্ঠ নেতাই কংগ্ৰেছত যোগ দিব বুলি উল্লেখ বদৰুদ্দিন আজমলৰ মন্তব্যক লৈ অখিল গগৈৰ তীব্ৰ প্ৰতিক্ৰিয়া পৃথিৱীৰ কোনো দেশতেই এনে অসংবেদনশীল মন্তব্য নকৰে বুলি কটাক্ষ বিধায়ক গগৈৰ মূল সমস্যাৰ পৰা জনতাক আঁতৰাই ৰাখিবলৈকে এই মন্তব্য কৰা বুলি ক'লে অখিল গগৈয়ে কাজিৰঙাত সাংসদ গৌৰৱ গগৈ বিজেপি দলক ক্ষুদ্ধাৰ সমালোচনা গৌৰৱ গগৈ আজমলে শেহতীয়াকৈ বিৰোধী ঐক্যমঞ্চক হিজৰ কা দল আখ্যা দিয়াৰ পাছত মুখ্যমন্ত্ৰী আৰু আজমলক শ্বলে চিনেমাৰ জয় আৰু বীৰুৰ সৈতে তুলনা গগৈ কংগ্ৰেছ সন্দৰ্ভত আজমলে কৰা অশালীন মন্তব্যক গৰিহণা অসম তৃণমূল কংগ্ৰেছৰ AIUDFক বিজেপিৰ বি টিম আখ্যা তৃণমূল কংগ্ৰেছৰ মিডিয়া অধ্যক্ষ দিলীপ শৰ্মাৰ যদি বিজেপিৰ মিত্ৰ নহয় তেন্তে আজমলক গ্ৰেপ্তাৰ কৰিবলৈ প্ৰত্যাহ্বান অজিত ভূঞাৰ MP ফাণ্ড কেলেংকাৰী সন্দৰ্ভত অব্যাহত আছে তদন্ত CM ভিজিলেন্সত হাজিৰ নিৰ্মাণ সমিতিৰ তিনি সচিব সাত সচিবৰ নাম আছে ভিজিলেন্সৰ এজাহাৰত বিশ্বজিৎ ডেকা শংকৰ কলিতা পাৰ্থপ্ৰতিম ডেকা ভাস্কৰ দাসক তলব ACS শৰ্মিষ্ঠা বৰুৱাৰ অন্তৰ্বৰ্তীকালীন জামিন আবেদন নাকচ গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিলে জামিন সাংসদ পুঁজিৰ কেলেংকাৰীত নাম সাঙুৰ খাইছিল বৰুৱাৰ 22 মেত পুনৰ জামিনৰ সন্দৰ্ভত হাইকোৰ্টত শুনানি তদন্তকাৰী সংস্থাক কেছ ডায়েৰী দাখিলৰ নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ
ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দীক্ষান্ত সমাৱৰ্তন সমাৱৰ্তনত অংশগ্ৰহণ কৰি দেশৰ উপৰাষ্ট্ৰপতি জগদীপ ধনখৰে মুখ্য অতিথি হিচাপে সমাৱৰ্তনত উপস্থিত থাকে উপৰাষ্ট্ৰপতিগৰাকী ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰো অংশগ্ৰহণ উমৈহতীয়া দেৱানী সংহিতা তথা ইউ চি চিক লৈ কৰ্ণাটকত গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উমৈহতীয়া দেৱানী সংহিতা বলবৎ হ'লে মুছলমান নাৰীসকলৰ প্ৰতি ন্যায় কৰা হ'ব তেতিয়া মুছলমান লোকসকলে এগৰাকীতকৈ অধিক মহিলাক বিয়া কৰাব নোৱাৰিব কৰ্ণাটকত ৰাহুল গান্ধীক কটাক্ষ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছক চুৰৰ দল আখ্যা মুখ্যমন্ত্ৰীগৰাকীৰ ইফালে ৰাহুল গান্ধীক বিদেশ ভ্ৰমণৰ পৰামৰ্শ দিলে ডঃ শৰ্মাই কৰ্ণাটকলৈ যিমানে আহিব সিমানে আসন কমিব বুলি ক'লে শৰ্মাই ৰাজ্য চৰকাৰৰ 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ অন্তৰ্গত তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল ঘোষণা 11,510টা পদৰ বাবে অনুষ্ঠিত হৈছিল পৰীক্ষা বুধবাৰে দিনৰ 2 বজাত ছেবাৰ ৱেবছাইটযোগে ঘোষিত হ'ল ফলাফল সদ্যঘোষিত স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ ফলাফলত বেমেজালিৰ অভিযোগ সাংসদ গৌৰৱ গগৈৰ মন্ত্ৰী বিধায়কৰ বিশেষ ব্যক্তি নহ'লে বৰ্তমান সময়ত চৰকাৰী চাকৰি পোৱাটো অসম্ভৱ হৈছে বুলি মন্তব্য গৌৰৱ গগৈৰ কলিয়াবৰত শিক্ষিত যুৱক যুৱতী বঞ্চিত হোৱাৰ অভিযোগ ওদালগুৰি লোকসভা সমষ্টি হ'ব 6টা বিধানসভা সমষ্টিৰে গঠিত হ'ব ওদালগুৰি লোকসভা সমষ্টি লগতে বিজেপিয়ে দখল কৰিব এই সমষ্টিটো ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই ওদালগুৰিৰ এক যোগদান কাৰ্যসূচীৰ অংশ লৈ এই কথা সদৰি কৰে শৃংখল চলিহাক পুনৰ গ্ৰেপ্তাৰ শিৱসাগৰ জিলা কাৰাগাৰৰ পৰা ওলাবলৈ লোৱাৰ সময়তে পুনৰ গ্ৰেপ্তাৰ এন এছ এৰ গোচৰত পুনৰ গ্ৰেপ্তাৰ বি লাচিত সেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাক চান্দা নিদিয়াৰ বাবে ব্যৱসায়ীৰ মুখত খুৱাইছিল চলিহাই অপহৰণ নহয় আটক কৰা হৈছে শান্তনুক কোকৰাঝাৰ আৰক্ষীয়ে আটক কৰিছে শান্তনু মোহন ৰায়ক মহানগৰ আৰক্ষীৰ সহযোগত শান্তনুক আটক শান্তনু মোহন ৰায়ক আটক কৰা সন্দৰ্ভত মহানগৰ আৰক্ষী আয়ুক্তই সদৰি কৰে এই তথ্য মহানগৰী মিনিষ্টাৰ কলনীৰ পৰা অপহৰণ কৰা বুলি হৈছিল প্ৰচাৰ শান্তনু মোহন ৰায়ক কে এলৰ লিংকমেনৰ অভিযোগত গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে দিছপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা শান্তনুক কোকৰাঝাৰৰ আদালতত হাজিৰ কৰোৱা হয় যোৱা 24 এপ্ৰিলত আৰক্ষীৰ সংঘৰ্ষত নিহত হৈছিল দুজন কে এলৰ কেডাৰ তেতিয়াৰ পৰাই আত্মগোপন কৰি আছিল শান্তনুৱে উত্তৰ গুৱাহাটীৰ ৰংমহল আঠগাঁৱত নৃশংস হত্যাকাণ্ড শ্বাহিদুল ইছলামে ডিঙি চেপি হত্যা কৰি গাঁতত পুতি থলে প্ৰেমিকাক গৌৰীপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ঘাতক শ্বাহিদুল ইছলামক ধুবুৰী ফুলবাৰীৰ ছাজিদা খাতুনক হত্যা কৰি পুতি থয় মৃতদেহ দণ্ডাধীশৰ উপস্থিতিত আৰক্ষীয়ে মাটি খান্দি উদ্ধাৰ কৰে যুৱতীগৰাকীৰ মৃতদেহ এই নৃশংস হত্যাকাণ্ডত সহযোগ কৰাৰ অভিযোগত আশ্ৰাফুল ইছলাম নামৰ আন এজনকো গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে এটা মোবাইল ফোন আৰু পৰকীয়া প্ৰেমৰ সন্দেহত হত্যা কৰা বুলি স্বীকাৰ শ্বাহিদুলৰ ওদালগুৰিত বৃহৎ পৰিমাণৰ অস্ত্ৰ উদ্ধাৰ 6টা AK ছিৰিজৰ ৰাইফল 9mm পিষ্টলসহ কেইবাটাও সক্ৰিয় গুলী জব্দ চিকাৰীডাঙা হাবিৰ পৰা ওদালগুৰি আৰক্ষীয়ে জব্দ কৰে অস্ত্ৰখিনি মিজোৰামত বৃহৎ পৰিমাণৰ হেৰইন জব্দ আইজলৰ চেলিঙত জব্দ 12.5 কোটি টকাৰ হেৰইন কাছাৰৰ ধলাইৰ কালিচৰাত জব্দ কৰা হয় হেৰইনখিনি 200টা চাবোনৰ বাকচত উদ্ধাৰ হেৰইন জব্দকৃত হেৰইনখিনিৰ পৰিমাণ 2 কেজি 533 গ্ৰাম অৰুণাচলৰ নামচাইত গুলীচালনাত আহতৰ মৃত্যু ডিব্ৰুগড়ৰ দামানী নাৰ্ছিং হোমত মৃত্যু মিঠাই মাৰাণ্ডিৰ অপহৰণকাৰীলৈ টৰ্চ মৰাৰ বাবে গুলীচালনা কৰিছিল মাৰাণ্ডিলৈ 27 এপ্ৰিলত নামচাইৰ মমঙৰ পেট্ৰল পাম্পত চাঞ্চল্যকৰ অপহৰণ গুলীচালনাত আহত হৈছিল মিঠাই মাৰাণ্ডি তেজপুৰৰ বেটাৰী চুৰৰ বিলৈ বৈদ্যুতিক খুঁটাত বান্ধি ৰাইজৰ ঔকিল ধৃত চোৰটোৰ নাম ৰাহুল ই ৰিক্সাৰ বেটাৰী চুৰত অভিযুক্ত আছিল ৰাহুল দীৰ্ঘদিন ধৰি ভুক্তভোগীয়ে বিচাৰি আছিল ৰাহুলক কামপুৰ অৰণ্য ধাবাত সংঘটিত হয় প্ৰচণ্ড মাৰপিটৰ ঘটনা এজন যুৱকক গুৰুলা গুৰুকৈ প্ৰহাৰ কৰে ধাবাৰ মালিক জিতু লস্কৰ আৰু কৰ্মচাৰীয়ে ভাস্কৰ কলিতা নামৰ যুৱকজনক খাদ্যৰ অৰ্ডাৰ কৰি দাম বৃদ্ধি হোৱাৰ অভিযোগ উত্থাপন কৰি তৰ্কত লিপ্ত হোৱাৰ পাছতে সংঘটিত হয় মাৰপিট হাজোৰ ৰামদিয়াত আৰক্ষীৰ জালত দুৰ্ধৰ্ষ ডকাইত প্ৰকাশ আগৰৱালা নামৰ ব্যৱসায়ীজনৰ পৰা 10,00,000 টকা লুট কৰাৰ অভিযোগত গ্ৰেপ্তাৰ দুৰ্ধৰ্ষ ডকাইত আছাদ আলীক ইতিমধ্যে আন 3 ডকাইতক জেললৈ প্ৰেৰণ ৰামদিয়া আৰক্ষীৰ মহানগৰীত পুনৰ ATMত টকাৰ হৰলুকি বামুনি মৈদামত কমল নন্দী নামৰ ব্যৱসায়ীজনে টকা উলিয়াবলৈ যাওঁতেই দুৰ্বৃত্তই কৌশলেৰে কাঢ়ি নিলে ATM 15 মিনিটৰ ব্যৱধানত 1,13,000 টকা উলিয়াই নিলে দুৰ্বৃত্তই জুৰিয়াত জোৱাৰীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আৰক্ষীয়ে মাহগুৰিত অভিযান চলাই আটক কৰে 3 কুখ্যাত জোৱাৰীক মাহগুৰি গাঁৱৰ শফিকুল ইছলাম আনোৱাৰ হুছেইন হাফিজ উদ্দিনক গ্ৰেপ্তাৰ জোৱাৰীকেইটাৰ পৰা নগদ ধনসহ জোৱা খেলত ব্যৱহৃত সামগ্ৰী জব্দ বাইহাটাৰ বৰডাঙি কুৰিকুচিত প্ৰবঞ্চনাৰ বলি এগৰাকী ব্যক্তি আয়ুষ্মান কাৰ্ড বনোৱাৰ বাবদ অনলাইন যোগে ধন সৰকালে প্ৰবঞ্চকে জটিল ৰোগত আক্ৰান্ত এটি কিশোৰৰ বাবে আয়ুষ্মান কাৰ্ড বনোৱাৰ নামত লুটিলে এই ধন আয়ুষ্মান কাৰ্ড জেলৰ কৰ্মচাৰী বুলি পৰিচয় দিছিল লোকজনে
শিবসাগর ডিমো দিসাং রজাবাড়ীস্থিত দ্বারকামাই সাই বাবা মন্দির চুরিকাণ্ড দ্বারকামাই সাই বাবা মন্দিরের চোরে লুটি লৈ গল দুটাক দানপাত্র লুটি নিয়ার লণ্ডভণ্ড করে থ যায় মন্দিরের আসবাব মঙ্গলদৈ শহরত চোরের সাফাই অভিযান মঙ্গলদৈ শহরের মাজমজিয়ার স্বপ্না ট্রেডিং নামের মোবাইল দোকান চোরে লুটি লৈ গল প্রায় 20 লাখ টাকার মোবাইল ফোন চোরের সমগ্র কাণ্ড বন্দী হল সিসি ক্যামেরাত ড্রাগসর বিরুদ্ধে হাজু আরক্ষীর অভিযান কেবাহাজার টাকা মূল্যের সন্দেহজনক হেরোইন জব্দ আরক্ষীর আরক্ষী আটক করবলে সক্ষম হয় ড্রাগস ব্যাপারী রাহুল আলীক দীর্ঘদিন ধরে ড্রাগসর ব্যবসায় চলাই আহিছিল রাহুল আলিয়ে শদিয়াত দুর্ঘটনাগ্রস্ত চোরাং কাঠ ভর্তি ট্রাক ন শদিয়া খণ্ড প্রাথমিক স্বাস্থ্যকেন্দ্রের সমীপত এই দুর্ঘটনা অরুণাচলের সোনপুরা আর 8 মাইল থানার সম্মুখে পার হওয়া কাঠ ভর্তি ট্রাকখানে চারিটাক গরু মহতিয়ায় বাগরি পড়ে দখাউইত ধুবুরীর গৌরীপুরত জব্দ বহিরাজ্যের গাহরি ভর্তি বাহন বহিরাজ্যের গাহরি নিষিদ্ধ ঘোষণা হওয়ার পিছতো অসাধু চক্রে অব্যাহত রাখিছে গাহরির সরবরাহ পশ্চিমবঙ্গের পর ধুবুরীত প্রবেশের পাছতে আরক্ষীয়ে জব্দ করে বাহন দুখন করিমগঞ্জের পেটেল নগরত বিধ্বংসী অগ্নিকাণ্ড সিং ইটাভাটার এটা গুদামত অগ্নিকাণ্ড শ্রমিকর নির্মিত কেবাটাও ঘরতো লাগিল জুই অগ্নি নির্বাপক বাহিনীর তৎপরতা জুই নির্বাপন অগ্নিকাণ্ডত কেবা লাখ টাকার ক্ষয়ক্ষতি শিবসাগরের বাপুপত্তিত ভয়ঙ্কর অগ্নিকাণ্ড লাইন গ্যাসের পাইপ ফাটি জুইর সূত্রপাত জুই নির্বাপনের চেষ্টা অগ্নি নির্বাপক বাহিনীর অগ্নিকাণ্ডের ফলত আইতাক জিয়েক আর নাতিয়েক অগ্নিদগ্ধ তিনগুলোকে চিকিৎসালয় প্রেরণ ইতিমধ্যে কণমানিটোর মৃত্যু নগাঁত মুকলিক চলি আছে ফর্মেলিনযুক্ত মাছের বেহা ইনামুল মাইনুল আর জয়সওয়ালের নেতৃত্বত বরবজারত চলিছে ফর্মেলিনযুক্ত মাছের বেহা প্রশাসনের নির্দেশনাক কেরেপ নকরি অসাধু ব্যবসায়ী অব্যাহত রাখিছে ব্যবসায় মহানগরীর কেন্দ্রীয় কারাগারের পথর দাঁতিত মৃতদেহ উদ্ধার মৃতদেহ সোনাপুরের বতাকুচির টিকু তুমং নামের এজন যুবকর বলে চিনাক্ত দীর্ঘদিন ধরে লখরা অঞ্চলত মিস্ত্রি হিসাবে কর্মরত আছিল যুবকজন বৈশিষ্ট্য আরক্ষী উদ্ধার করে মৃতদেহ জি এম সি এইচর মরণোত্তর পরীক্ষা গৃহত অদ্ভুত ঘটনা অন্য লোকের মৃতদেহর সলনি লৈ গল লক্ষ্মী ছেত্রীর মৃতদেহ কর্তৃপক্ষের ভুলের কারণে সংঘটিত হল এই ঘটনা 1 মেত মরণোত্তর পরীক্ষার আনিছিল মৃতদেহট আমসিং জোড়াবতর আছিল লক্ষ্মী ছেত্রী চারিদিনের রাখিছিল মৃতদেহট লক্ষ্মীর মৃতদেহর ঠাইত কর্তৃপক্ষ রাখি থ গল আন এটা মৃতদেহ অচিনাক্ত মহিলাগীর মৃতদেহ থই গল কর্তৃপক্ষ লক্ষ্মী ছেত্রীর ঠাইত আন মহিলার মৃতদেহ দেখি হুয়া দুয়া লাগিল পরিয়ালের মাজত বহাগত বরদৈশিলার সংহারী রূপ ধুমুহা শিলাবৃষ্টির টছ নছ উজনি অসমের কেবাখনো জেলা মরাণ বোকাজানত ধুমুহাত গছ পড়ে নিহত দুজন প্রান্তে প্রান্তে বিস্তর ক্ষতি সাধন ঠায়ে ঠায়ে প্রকাণ্ড গছ পড়ে ব্যাহত যাতায়াত ব্যবস্থার লগতে বিদ্যুৎ যোগান মঙ্গলবারে সন্ধ্যার ভাগত অহা প্রচণ্ড ধুমুহা শিলাবৃষ্টিত মরাণর খোয়াঙত গছ পড়ে প্রাণ গল এজনের মৃত লোকজন সুখেশ্বর গগৈ প্রচণ্ড ধুমুহাজাকে বিস্তর ক্ষতি সাধন করলে ডিব্রুগড় জেলার খোয়াঙর বিভিন্ন অঞ্চলত ধুমুহায় ঠেলি নিলে ই রিক্সা ঠেলি নিয়া ই রিক্সাখনে মহতি আনিলে দুখন মটর সাইকেল ধুমুহার ফলত চালকবিহীনভাবে রাজপথত চলিল ই রিক্সা অবশ্যই এই ঘটনায় সৌভাগ্যক্রমে হতাহত হওয়া নাই কোনো লোক ঠায়ে ঠায়ে গছ উভালি পড়ে বিচ্ছিন্ন হয় বিদ্যুৎ সেবা বোকাজানত রুষ্ট প্রকৃতি ধুমুহা শিলাবৃষ্টির ফলত গছ পড়ে মৃত্যু এজনের পথারত এরাল দিয়া গরু আনবলে যাওতে ধুমুহাত গছ পড়ে মৃত্যু হয় নিতাই দাস নামের বৃদ্ধ এজনের ধুমুহা শিলাবৃষ্টির ফলত বোকাজানের ওচর চুবুরিয়া অঞ্চলতো বিস্তর ক্ষতি সাধন তিতাবর বোকাজান গড়াজান নগাবাদ ঠেঙালগাঁও আদিত ধুমুহার তাণ্ডব বাসগৃহত গছ পড়ে বোকাজানের দকলুঙিয়া গাঁত ফাগুনি কর্মকার নামের এগারী মহিলার রাজহার ভাগি যায় অসম নাগাল্যান্ড সীমান্তবর্তী অঞ্চলত ধুমুহায় বহু লোকের ঘর বাড়ির বিস্তর ক্ষতি সাধন করে উজনি অসমের ভিতর ডিব্রুগড়ত ধুমুহা বরষুণের সর্বাধিক ক্ষয়ক্ষতি চৌকিডিঙিরপরা কনভয় রোড সংযোগী পথত উভালি পড়িল প্রকাণ্ড প্রকাণ্ড গছ প্রচণ্ড ধুমুহাত গছ পড়ে ভাঙি চুরমার হয়েছে রাজপথত রখাই থাকা 10খনেরও অধিক বাইক স্কুটি কাজিরঙাতো ধুমুহা বরষুণত রঙাজানের 37 নম্বর রাষ্ট্রীয় ঘাইপথত বাগরি পড়িল প্রকাণ্ড গছ পথর মাজতে গছজোপা পড়ার ফলত ব্যাহত হয়ে পড়ে যাতায়াত উজনি আর নামনি মুয়া সহ যান বাহন আবদ্ধ হয়ে পড়ে পথত বরাক নৈর সিগা মথাউরি পরিদর্শন মন্ত্রী পীযুষ হাজরিকার বিগত বর্ষত বানপানীয়ে বরাক উপত্যকার বহুকেইটা মথাউরি ছিঙি নিয়ার ফলত সৃষ্টি হয়েছিল প্রলয়ঙ্কারী বানর ভগা মথাউরি পুনর্নির্মাণের কাম পরিদর্শন করে মন্ত্রীগুলিয়ে রঙালী টিংখাং 2023 ব্যাপক প্রস্তুতি টিংখাঙর লেঙেরিত 4, 5, আর 6 মেত অনুষ্ঠিত হবলগিয়া রঙালী উৎসবক লৈ সাংস্কৃতিক মন্ত্রী বিমল বরা আর কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলীর সংবাদমেল উত্তর পূর্ব লোক সংস্কৃতির সমাহার ঘটিব এই অনুষ্ঠানত রহা সমষ্টির বহুকেইটা অঞ্চলত নগাঁও লোকসভা সমষ্টির সাংসদ প্রদ্যুৎ বরদলৈ কেইবাখনো দলীয় সভাত অংশগ্রহণ করে সাংসদগুলিয়ে নির্বাচন চমু চাপি অহার সমষ্টিবাসীলৈ মনত পড়া বলে কটাক্ষ একাংশ লোকের
নলবাৰীত আম আদমি পাৰ্টিৰ কৰ্মকৰ্তা সভা ৰাজ্যিক নেতা কমল কুমাৰ মেধিৰ লগতে নাৰায়ণ দত্ত ভূঞাসহ জিলা সমিতিৰ কাৰ্যকৰ্তাসকল উপস্থিত থাকে এই সভাতে প্ৰায় পঞ্চাছ গৰাকীতকৈ অধিক কাৰ্যকৰ্তাই দলত আনুষ্ঠানিকভাৱে যোগদান কৰে কলিয়াবৰ চাহ বাগিচাত হঠাৎ বাঘৰ বাবে চাহ শ্ৰমিকৰ মাজত লাগিল হৈছয় ঢেকীয়াপতীয়া বাঘে গোন্ধন স্বীকাৰ কৰি নিধন কৰাত দুখত ভাগি পৰিছে এটা পৰিয়াল প্ৰকৃততে এয়া ডব্লিউ ডব্লিউ এফৰ বাঘ মানুহৰ সংঘাত ৰোধৰ বাবে এক সজাগতামূলক বাতৰনাট প্ৰদৰ্শন জনাঞ্চলত বাঘ ওলালে কেনেদৰে নিজকে সুৰক্ষিত কৰি ৰখাৰ লগতে হৈছয় সৃষ্টি নকৰি শংকামুক্ত হ'ব পাৰি সেই সম্পৰ্কে বাতৰনাট লগতে বাঘে গৰু ছাগলী নিধন কৰিলে কেনেদৰে ক্ষতিপূৰণ লাভ কৰিব পাৰি সেই বিষয়েও ডব্লিউ ডব্লিউ এফে বাতৰনাটৰ জৰিয়তে বুজাবলৈ চেষ্টা কৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কোলাহল শূন্য পৰিৱেশত বনৰজাৰ বিশ্ৰাম বিলৰ পাৰৰ গছৰ ছাঁত বিশ্ৰাম বনৰজাৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়াপাহাৰ বনাঞ্চলত এই দৃশ্য বুঢ়াপাহাৰ বনাঞ্চলত একাধিকবাৰ বাঘ প্ৰত্যক্ষ কৰাৰ সৌভাগ্য হৈছে পৰ্যটকৰ একান্ন হাজাৰ পদত একান্ন হাজাৰ প্ৰাৰ্থীক চাকৰি দিয়াৰ দাবীত সচলত ধৰ্মস্থলীতে ধৰ্ণাস্থলীত প্ৰতিবাদ ভাৰতৰ গণতান্ত্ৰিক যুৱ ফেডাৰেশ্যনৰ উদ্যোগত এই অৱস্থান ধৰ্মঘট কাৰ্যসূচী অভাৰলেপিঙৰ সমস্যা সমাধান কৰাৰো দাবী ডিগবৈৰ মুকলবাৰী আৰু কামাখ্যাবাৰী চাহ বাগিচাত শ্ৰমিকৰ ধৰ্ণা অসম টি লেবাৰ ইউনিয়নৰ উদ্যোগত প্ৰতিবাদী কাৰ্যসূচী শ্ৰমিকসকলৰ শ্ৰমিকৰ বিভিন্ন সমস্যা আৰু প্ৰাপ্তিৰ দাবীত প্ৰতিবাদ সাব্যস্ত অগণন শ্ৰমিক অসম মীন উন্নয়ন নিগমৰ দুহেজাৰ সোতৰ চনৰ বঞ্চিত বাইছ কৰ্মচাৰীৰ প্ৰতিবাদ সচলত বাইছ কৰ্মচাৰীৰ সমূহীয়া মুণ্ডন কাৰ্যসূচী দুহেজাৰ সোতৰ চনত অভিজ্ঞতাৰ ভিত্তিত মীন উন্নয়ন নিগমত নিযুক্তি দিছিল কৰ্মচাৰীসকলক দুহেজাৰ ওঠৰ চনত চাকৰিৰ পৰা আঁতৰাই দিয়া হয় কৰ্মচাৰীকেইজনক বৰপেটাৰ পলিটেকনিকত চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ তিনিদিনীয়া কৰ্মবিৰতি চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ চাকৰি নিয়মীয়াকৰণ আৰু প্ৰায় দহ মাহ ধৰি অনাদায় হৈ থকা দৰমহা মোকলাই দিয়াৰ দাবীত তিনিদিনীয়া কৰ্মবিৰতি মণিপুৰত এন আৰ চি কৰ্মচাৰী কৰাৰ দাবীত হোজাইত বাহিৰ কৰা হয় শান্তি সমদল আপোন বা মৈৰা পাই বি লোপ অসমসহ আন কেইবাটাও মণিপুৰী সংগঠনৰ উদ্যোগত বাহিৰ কৰা হয় এই প্ৰতিবাদী সমদল নিযুক্তি প্ৰক্ৰিয়াত অভাৰলেপিং সমস্যা সমাধানৰ দাবী ৰাজ্য দলৰ ভাতৃ সংগঠন জাতীয় যুৱ বাহিনীৰ মদঘৰীয়াস্থিত ৰাজ্যৰ দলৰ কাৰ্যালয়ত সংবাদমেল সম্বোধন দলটোৰ নেতৃত্বৰ একোজন প্ৰাৰ্থীয়ে সৰ্বাধিক ছয়চল্লিছটা পদৰ বাবে বাছনিৰ অভিযোগ কোকৰাঝাৰ চহৰত প্ৰমোদ বড়ো নেতৃত্বাধীন ইউ পি পি এলৰ দলৰ সুখ আৰু প্ৰগতিৰ বিশাল পদযাত্ৰা শান্তি আৰু প্ৰগতিৰ পদযাত্ৰাত স্বতঃস্ফূৰ্তভাৱে ওলাই আহিল হাজাৰ হাজাৰ শান্তিকামী ৰাইজ গ্ৰীণফিল্ডৰ পৰা আৰম্ভ হোৱা পদযাত্ৰাই চহৰখনৰ ভিন্ন অঞ্চল পৰিভ্ৰমণ কৰে ইউ পি পি এল দলক ৰাইজে পূৰ্বতকৈ তিনিগুণ অধিক আঁকোৱালি লোৱা বুলি মন্তব্য ইউ পি পি এল প্ৰধান প্ৰমোদ বড়োৰ হাগ্ৰামা মহিলাৰীকো তোলা ধূনা প্ৰমোদ বড়োৰ শাসনত থকাৰ সময়ত মহিলাৰীয়ে কেৱল চিণ্ডিকেট ৰাজ চলোৱা বুলি অভিযোগ দুধনৈত অনুষ্ঠিত বৈশাগু অনুষ্ঠানত প্ৰমোদ বড়ো খাম চিফুঙৰ তালে তালে কঁকাল ভাঙিলে বি টি চি প্ৰধান প্ৰমোদ বড়োৱে সাংবাদিকৰ প্ৰশ্নত হাগ্ৰামা মহিলাৰীক তোলা ধূনা দিলে বড়োৱে সস্তীয়া ৰাজনীতি কৰিলে সমাজখন আগবাঢ়ি নাযায় বুলি উল্লেখ গুৱাহাটীৰ ঘাইপথত চলা ই ৰিক্সাৰ বিৰুদ্ধে সৰব গুৱাহাটী মেট্ৰ' শ্বেয়াৰ টেক্সি মালিক সন্থা কেৱল উপপথত চলাবৰ বাবে অনুমতি থকা ই ৰিক্সা কিদৰে ঘাইপথত চলে বুলি প্ৰশ্ন সন্থাটোৰ ঘাইপথত যান জঁটৰ সৃষ্টি কৰি আহিছে ৰিক্সাসমূহে দবকাৰ চাংমাজিত থকা অস্থায়ী শিবিৰত অসম ৰাজ্যিক শিশু অধিকাৰ সুৰক্ষা আয়োগৰ তিনিজনীয়া দল শিবিৰত বসবাস কৰা শিশুসকলৰ অৱস্থা দেখি উদ্বেগ প্ৰকাশ দলটোৰ শিবিৰৰ লোকসকলৰ সৈতে মত বিনিময় কৰে আয়োগৰ সদস্যকেইজনে গাৰো স্বায়ত্তশাসিত পৰিষদ গঠনৰ দাবীত দুধনৈৰ সীমান্তৱৰ্তী বাক্ৰাপুৰত বিশাল সমদল প্ৰবল বৰষুণৰ কোনেওচি ইউনাইটেড গাৰো অট'নমাছ কাউন্সিল মুভমেণ্ট কমিটিৰ উদ্যোগত উলিওৱা সমদলত অংশ ল'লে শতাধিক লোকে পোন প্ৰথমবাৰৰ বাবে ধুবুৰীৰ বিলাচীপাৰাত মৎস্য বিক্ৰী কেন্দ্ৰ শুভ উদ্বোধন বিলাচীপাৰা বামুণপাৰা চতুৰ্থ খণ্ড গাঁৱত প্ৰধানমন্ত্ৰী মৎস্য সম্প্ৰদায় যোজনাৰ আঁচনিৰ অধীনত জিলাখনৰ ভিতৰত প্ৰথমটো মৎস্য বিপণী কেন্দ্ৰ মুকলি কৰা হয় শোণিতপুৰৰ বৰচলাত ক্ষুদ্ৰ চাহ খেতিয়কৰ জীৱনলৈ নামি আহিছে অন্ধকাৰ কেঁচা চাহপাতত বৃহৎ লোকচানৰ সন্মুখীন হৈছে ক্ষুদ্ৰ চাহ খেতিয়কসকল উচিত মূল্য লাভ নকৰাৰ লগতে যথেষ্ট পৰিমাণে হ্ৰাস পাইছে কেঁচা চাহপাতৰ উৎপাদন নগাঁও জিলাৰ চামগুৰিৰ বিভিন্ন প্ৰান্তত লাম্পি ভাইৰাছত আক্ৰান্ত হৈছে শ শ গৰু বিশেষকৈ পুৰণি গুদামৰ কলংপাৰ হালোৱা গাঁও কৰহালি গাঁও আউনীআটি চলচলি আদিকে ধৰি বিভিন্ন গাঁৱৰ পশুধনৰ গাত দেখা গৈছে এই ৰোগ বাক্সা জিলাৰ সীমান্তৱৰ্তী নলবাৰীৰ কেন্দুকুচিত যাতায়াতৰ বাবে দুৰ্ভোগ ৰাইজৰ একত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কেন্দুকুচি হৈ বাক্সা জিলা সংযোগী পথছোৱাত বানেই ছিঙিছিল এটা কালভাৰ্ট পিছে আজিলৈকে নিৰ্মাণ নহ'ল ভগ্ন কালভাৰ্ট আমিনগাঁৱত হাবি জংঘলেৰে আৱৰিছে অংগনবাড়ী কেন্দ্ৰ গৃহ নিৰ্মাণৰ নামত আবণ্টিত ধনেৰেও সম্পূৰ্ণ কৰিব নোৱাৰিলে ঘৰ যাৰ ফলত কাৰোবাৰ ঘৰৰ বাৰাণ্ডা অথবা গছৰ তলতে চলিছে পাঠদান
কলিয়াপুৰত পুনৰ হাতী মানুহৰ সংঘাত বনৰীয়া হাতীৰ আক্ৰমণত নিহত এজন হাতীৰ আক্ৰমণত নিহত লোকজন অজিত চাওৰা লেংটেঙৰ আমকুৰি লাইনত নিশা এই ঘটনা উত্তৰ দিজু সংৰক্ষিত বনাঞ্চলৰ পৰা আহিছিল বন্য হস্তীৰ জাক জৰিয়াৰ বুটমাৰী চৰত বনৰীয়া হাতীৰ আক্ৰাস লাওখোৱা চাপৰি থানা এলেকাৰ বুটমাৰী চৰত হাতীৰ আক্ৰমণত এজনৰ মৃত্যু নিহত যুৱকজনৰ নাম সিৰাজুল ইছলাম ঘটনাস্থলীত বনকৰ্মীৰ দল উপস্থিত নোহোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ গোৱালপাৰা জিলাৰ দ্বাৰকাৰ কেটেকীবাৰীত বন্য হস্তী ট্ৰাক বন্য হস্তীৰ আক্ৰমণত এজন লোক নিহত হোৱাত মৃত্যু হৈছে এটি পশুধনৰ নিহত লোকজনৰ নাম হৰেশ্বৰ ৰাভা চাৰিটাকৈ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰে বন্য হস্তীৰ জাকে বাক্সাৰ ভাৰত ভূটান সীমান্তত বন্য হস্তীৰ উপদ্ৰৱ বাটাবাৰী আঞ্চলিক বন কাৰ্যালয়ৰ অন্তৰ্গত চাউলকাৰা চেৰফাংগুৰিত হাতীৰ এটা বৃহৎ জাকে প্ৰৱেশ কৰি কেইবাটাও পৰিয়ালৰ খেতি পথাৰৰ অনিষ্ট কৰে অৱশেষত উদ্ধাৰ হল ৰঙিয়াৰ মুস্তাকিন আলীৰ মৃতদেহ বৰলীয়া নৈত এন ডি আৰ এফ আৰু এছ ডি আৰ এফ বাহিনীয়ে বৰলীয়া নৈৰ পৰা উদ্ধাৰ কৰিলে পাঁচ বছৰীয়া কণমানিৰ মৃতদেহ তিনিদিন ধৰি চলোৱা অভিযানৰ অন্তত উদ্ধাৰ কৰা হল মৃতদেহ বদৰপুৰৰ নয়াপাটন গাঁৱত কৰুণ ঘটনা বিদ্যালয়ৰ পৰা আহি গা ধুবলৈ গৈ ভৰি পিছলি পুখুৰীত পৰি মৃত্যু খাবতিলে দুই কণমানি ছাত্ৰীয়ে বদৰপুৰৰ 203 নম্বৰ নয়াপাটন প্ৰাথমিক বিদ্যালয়ৰ তৃতীয় শ্ৰেণীৰ ছাত্ৰী আছিল দুয়োগৰাকী একোৱে পুৰি সমস্যাৰে জৰ্জৰিত গহপুৰৰ কোকিলাঝাৰ গাঁও উন্নয়নৰ নামত আজিও একো ফল পোৱা নাই গাঁওবাসীয়ে যোৱাটো বাৰিষাত বানী ছিঙিনিয়া পথ আজি কুপতি নহল মেৰামতি ফলত যাতায়াতৰ নামত দুৰ্ভোগ ভুগিছে ৰাইজে পকী ঘৰ নিৰ্মাণৰ বাবে ইটাৰ আকাশলংঘী মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সাধাৰণ জনতাক ওদালগুৰিৰ প্ৰতিটো ইটাৰ দাম 15 টকাৰ পৰা 18 টকালৈ বৃদ্ধি পোৱাত দিশহাৰা হৈ পৰিছে মধ্যবিত্ত লোকসকল পি এম এ ৱাইৰ ঘৰ নিৰ্মাণৰ বাবে ইটা ক্ৰয়ৰ ক্ষেত্ৰতো সমস্যাৰ সন্মুখীন হৈছে ৰাইজ তিতাপুৰৰ শ্ৰী শ্ৰী চিপহা সত্ৰৰ মূল তোৰণ মুকলি সত্ৰাধিকাৰ চন্দ্ৰকান্ত মহন্তৰ গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত তোৰণ মুকলি কৰে কমাৰ হাটোৱালৰ শ্ৰী শ্ৰী হাউটকুছি সত্ৰৰ সত্ৰাধিকাৰগৰাকীয়ে প্ৰয়াত সত্ৰীয় মহেন্দ্ৰনাথ মহন্তৰ সোঁৱৰণত পৰিয়ালে আগবঢ়াই তোৰণখন গোৱালপাৰা চহৰৰ জ্যোতিনগৰত এক মন জুৰুৱা দৃশ্য পুৱা গধূলি হাজাৰ হাজাৰ বগলী বহলাই বহে অঞ্চলটোৰ প্ৰসন্ন ৰাভাৰ বাৰীত প্ৰকৃতিপ্ৰেমী পৰিয়ালটোৰ বাৰীত নিৰাপদ আশ্ৰয় গ্ৰহণ কৰা বগলীজাকে এক মনোমোহা পৰিৱেশৰ সৃষ্টি কৰে ৰঙিয়াৰ কলিয়াৰাত চৰকাৰলৈ বাট নাচাই ৰাইজে শ্ৰমদান কৰি নিৰ্মাণ কৰিলে এটি বিধ্বস্ত পথ অঞ্চলটোৰ শিশু মহিলা পুৰুষসকলো নামি পৰিল পথ নিৰ্মাণ কাৰ্যত গাঁঠিৰ ধন ভাঙি শ্ৰমদান কৰি ৰাইজে নিৰ্মাণ কৰে জৰাজীৰ্ণ পথটো কোনো দিন নোহোৱা নোপোজা এটি ঘটনা হঠাৎ ঘন নীলা হৈ পৰিল তিয়কৰ জাজি মৰিজাজি আৰু বৰলুইটৰ সংগমস্থলৰ পানী পানীৰ এই প্ৰদূষণৰ পাছতে মৃত্যু হৈছে মৎস্যৰ লগতে জলচৰ জীৱকুলৰ চিন্তিত হৈছে নৈপৰীয়া ৰাইজ এগৰাকী স্কুলীয়া ছাত্ৰীয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰ বাক্সাৰ কনকাটা দশম শ্ৰেণীৰ ছাত্ৰী চন্দনা ৰয়ে নিজকে প্ৰতিষ্ঠা কৰিছে ছাউণ্ড কণ্ট্ৰলাৰ হিচাপে ছাউণ্ড কণ্ট্ৰলাৰ হিচাপে দেখি বি টি আৰৰ অধ্যক্ষ কাতিৰাম বৰুৱে সম্বৰ্ধনা জনায় চন্দনাক বাক্সাত সীমান্ত সুৰক্ষা বাহিনীৰ প্ৰশংসনীয় পদক্ষেপ ভাৰত ভূটান সীমান্তৰ মইনা পুখুৰীত নিৰ্মাণ কৰি দিলে জিৰণি চৰা শৌচালয় চিভিক একশ্যন আঁচনিৰ জৰিয়তে নিৰ্মাণ কৰে শৌচাগাৰ আৰু জিৰণি চৰা তৃতীয় বৰ্গ নিযুক্তিৰ ফলাফলত কাজিৰঙাৰ জ্যেষ্ঠ সাংবাদিক নীলপদ্ম শৰ্মা আৰু মিতালী শৰ্মাৰ একমাত্ৰ পুত্ৰ প্ৰাণ সুদীপ ভৰদ্বাজ উত্তীৰ্ণ হৈছে স্বচ্ছ আৰু নিকা পদ্ধতিৰে অনুষ্ঠিত হোৱা পৰীক্ষাত উত্তীৰ্ণ হৈ আনন্দিত প্ৰাণ সুদীপৰ লগতে পৰিয়াল আৰু অঞ্চলবাসী গোলাঘাটৰ কেন্দ্ৰীয় ৰঙালী বিহু জুবিন গাৰ্গৰ সংগীতানুষ্ঠান গোলাঘাটৰ সমন্বয় ক্ষেত্ৰত জুবিনৰ গান উপভোগ কৰিবলৈ আহিল কেইবা সহস্ৰাধিক লোক জুবিনৰ গানৰ তালে তালে সকলোৱে হেঁপাহ পলুৱাই নাচি আনন্দ উল্লাস কৰা পৰিলক্ষিত হ'ল এটা ব্যতিক্ৰমী হুঁচৰি দল বিহুৱা দলটোৰ প্ৰতিগৰাকী বিহুৱা নাচনীয়ে হৈছে দৃষ্টিহীন মঙলবাৰে এই বিহু দলটোৱে নাহৰকুটীয়া বিধায়ক তৰংগ গগৈ গৃহত উপস্থিত হৈ বিহু প্ৰদৰ্শন কৰে চোতালে চোতালে বিহু প্ৰদৰ্শন কৰি প্ৰশংসা বুটলিছে দলটোৱে আৰু পাঁচ বছৰ বয়সতে 4 কেজি ওজনৰ কেটেল বল খেলি অসম বুক অৱ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট য়ানী গুপ্তাৰ পুণেত অনুষ্ঠিত ৰাষ্ট্ৰীয় কেটেল বল প্ৰতিযোগিতাত প্ৰথম স্থান লাভ কৰি সোণৰ পদক অৰ্জন কৰে য়ানী গুপ্তাই আৰু এয়া আছিল আজিৰ ছুপাৰফাষ্ট প্ৰাইম টাইম 100 নমস্কাৰ মাণ্ডণ্ড